গাইজ আসসালামু আলাইকুম, কি খবর? আশা করো আপনার ভালে আছে, ময়ো ভালে আছো। এয়া কাম বন করেছো আজি ফুলের লগত লাগিব দেই, বিশেষকে পুরা ফুলখিনি মানে রোদত হেৰি হৈ গৈছে, ছাহনে আনি ভালকে খুচরি মেলি আকৌ নতুনকে ৰুই মেলি দিছো, সব কাম চাম কৰোঁতে গল। আজি খানা বনাম, কঁঠাল ভাজি বনাম, কেনেকৈনো বনাও দেখাম। আৰু হাজবেণ্ডে লাচি বনাইছিলে, মই ভিডিও কৰি থৈছোঁ আপোনালোকৰ আগত দিম। যদি মোৰ ভিডিওটো ভাল লাগে প্লিজ লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্রাইব কৰি দিব। আহকচোন কি কৰোঁ কি নকৰোঁ কেনেকৈ বনাওঁ আপোনালোকৰ আগত দেখাওঁ। হাজবেণ্ডে মই বহি আছোঁ আৰু। এয়া লাচি দৈ লৈ লৈছে, তাৰপিছত চেনি লৈ লৈছে আৰু মাজা এটা দিছে। তাৰপিছত এইখিনি মিক্সিত মাৰি লওঁ ভালকৈ। টেঙা দৈ লৈছিলে, এয়া জালজিৰা পেকেট দুটা দিছিলে, এয়া মিক্সিত মৰাৰ পিছত এয়া হৈ গ'ল। ড্ৰাই ফ্ৰুট দি দিছে, পাঁচটা মানুহৰ কাৰণে 5 গ্লাছ লোৱা হৈছে। খাবলৈকে এইটো বহুত টেষ্টি হৈছিলে, মানে সেয়াই আৰু আপোনাৰ আগত ভিডিঅ'টো দিওঁ কৈ থৈছিলোঁ মই দিম বুলি। আৰু এই মায়ে কঁঠাল কাটি দিছে কঁঠাল ভাজিবৰ কাৰণে, আৰু কঁঠালখিনি বহুতখিনি কেৰাহী গৰম হ'ব দিছোঁ। তাৰপিছত তেল ভাজি জোখৰ তেলখিনি দিছোঁ, গৰম হ'বলৈ দিম তেলখিনি। তাৰপিছত এটা মই ডাঙৰ মিডিয়াম চাইজৰ পিঁয়াজ কাটি লৈছিলোঁ, তেল গৰম হোৱাত সেই পিঁয়াজখিনি মই এতিয়া দি দিছোঁ। তাৰপিছত নিমখ দিছোঁ মই, ভালকৈ সেইখিনি ভাজি ল'ম মই ৰঙা হোৱালৈকে। তাৰপিছত পিঁয়াজখিনি ৰঙা হোৱাত মই মছলাখিনি, তাত জিৰা, ধনিয়া, শুকান জলকীয়া, হালধি চালধি চব মিক্স কৰি লৈছিলোঁ, হালধি জলকীয়া গুড়ি। আৰু কঁঠাল ভাজিত সদায় গোটা মছলা দিলে খাবলৈ বহুত টেষ্টি হয় পেকেটৰ মছলাতকৈ। আৰু কঁঠাল ভাজি মাংসৰ লেখীয়া বনালেহে খাবলৈ ভাল হয়, চবৰ ষ্টাইলটো বেলেগ হ'ব পাৰে খোৱাৰ। আমি যেনেদৰে খাওঁ তেনেদৰে আপোনালোকৰ আগত দিছোঁ ভিডিঅ'টো, এনেকৈও খাই চাবচোন, বহুত টেষ্টি হয় খাবলৈ। ভালকৈ মছলাখিনি তেল ফুটি অহালৈকে ভাজি ল'ম মই, যিমান ভাজিম সিমান ভাল হয়। এতিয়া কেনেকৈ তেল ফুটি ওলাই আহিছে মছলাখিনি, ভালকৈ ভাজি লৈছোঁ, তেল ফুটি ওলাই আহি গ'ল আৰু মছলাখিনি ৰেডি হৈ গ'ল। মানে মছলা তেল ফুটি ওলাই আহিলে মছলা ৰেডি হৈ যায় আৰু, দেখিছেনে? যিখিনি কঁঠাল বইল কৰি লৈছিলোঁ সেইখিনি কঁঠাল দি দিম আৰু। গোটেইখিনি দি দিছোঁ, পানীটোক যাব দিছিলোঁ, সেইকাৰণে ফুটা খৰাহী তাত থৈছিলোঁ বইল কৰি পেলাই। ভালকৈ সেইখিনি লৰাই দিছোঁ, কঁঠালখিনি ভালকৈ মিলাই মানে তাৰ লগত মছলাখিনিৰ লগত মিলাই দিছোঁ। এতিয়া মানে মছলাখিনি খাপে খাপে সোমাই যায়, ভালকৈ সেইখিনি ভাজিম, কোনো পানী ব্যৱহাৰ নকৰোঁ কঁঠাল ভাজিত। নিজেই মানে পানী ওলাব, সিজিব ভাপতে, একদম চিমত দি বনাইছোঁ। ঢাকনা লৰাই দিলোঁ, আকৌ মাজে মাজে চাওঁ, আকৌ তেনেকৈ মাজে মাজে লৰাই দিওঁ। কেৰাহী খামে তলত পানী ব্যৱহাৰ নাই কৰা ন, তলত লাগিব নিদিওঁ। তাৰপিছত ঢাকনা আকৌ লগাই দিলোঁ, আকৌ মাজে মাজে চাইছোঁ। এইখিনি চাওকচোন কঁঠাল ভাজি প্ৰায় হৈয়ে গৈছে, কঁঠাল ভাজি আৰু লৰাই দিছোঁ ভালদৰে, ভাল হৈয়ে গ'ল আৰু কঁঠাল ভাজি। এনেকৈ খাই যাবচোন, আজিলৈ আহোঁ, নেক্সট ভিডিঅ'ত লগ পাম, বাই বাই।